Hello guys, মই পমা আজি আকৌ আপোনালোকৰ ওচৰলৈ আহিছো মোৰ নতুন ভিডিও এটি লৈ আশা কৰো আপোনালোকে ভিডিওটো আৰম্ভণিৰ পৰা হেখলৈ চাব যোৱা কালি মই এই মানকচুৰ আলুটো গুৰি কৰি পেলাই পনুৱা গুৰেৰে বড়া ভাজি মাছৰ টেঙা জোল বনাইছিলোঁ আজি আকৌ মই বনাম এই মানকচুৰ থাৰিৰ লগত কদৈ টেঙা দি পেলাই নতুন এটা ৰেচিপি আপোনালোকে চাই থাকক মই কেনেকৈ বনাওঁ প্ৰথমতে মই এই কচু থাৰিসমূহ চেলাই লৈ পেলাই সৰু সৰুকৈ কাটি লৈছোঁ আৰু কদৈ টেঙাসমূহ মই ধুনীয়াকৈ কাটি লৈছোঁ আৰু মোক এইখিনি কাম কৰি দিছে মোৰ দেউতাই কিয়নো কচুটো ধৰিব বুলি মোৰ ভয় লাগে সেইকাৰণে দেউতাই কাটি দিছে এতিয়া মই এইখিনি সৰু সৰুকৈ কাটি ললোঁ মানকচু থাৰিখিনি আৰু এয়া কদৈ টেঙাখিনি কদৈখিনি বেছি ডাঙৰ হোৱা নাই সৰু আছে তথাপিতো মই লৈ লৈছোঁ একো নহয় বাৰু এতিয়া এই মানকচু থাৰিখিনি আৰু এই কদৈখিনি ধুনীয়াকৈ মিক্সিত গ্ৰাইণ্ড কৰি ল'ব লাগিব কাৰণ তেতিয়া সোনকালে হৈ যাব নহ'লে এনেকৈ বনালে বহুত বেছি টাইম লাগি যায় সিজিবৰ বাবে সেইকাৰণে মই এই কচুখিনি আৰু কদৈখিনি মিক্সাৰত গ্ৰাইণ্ড কৰি ল'ম এয়া মই গ্ৰাইণ্ড কৰি লোৱা হৈ গ'ল ধুনীয়াকৈ গ্ৰাইণ্ড কৰি লৈছোঁ এতিয়া মই এইখিনি কেনেকৈ বনাওঁ আপোনালোকে চাই থাকক বলক আৰম্ভ কৰোঁ বনাব এয়া মই কেৰাহীত অকণমান মিঠাতেল দি পেলাই বহাই দিছোঁ আৰু তেলখিনি মোৰ গৰম হৈ আহিছে তেলখিনি গৰম হোৱাত মই ইয়াত অকণমান সৰিয়হ আৰু কেঁচা জলকীয়া দি দিছোঁ জলকীয়া অকণমান বেছিকৈ দি দিছোঁ জ্বলা হ'লে অকণমান ভাল লাগে খাই এতিয়া এইখিনি মোৰ হ'ল ভজা আৰু ইয়াত মই পেষ্ট কৰি লোৱা গ্ৰাইণ্ড কৰি লোৱা কচু আৰু কদৈখিনি ইয়াতে দি দিম এইখিনি মই ইয়াতে দি দিলোঁ আচলতে এইখিনি বনাব অকণমান টাইম লাগে কাৰণ বহুতখিনি পানী ওলাই কচুটো যেতিয়া আমি গ্ৰাইণ্ড কৰি লওঁ গতিকে এইখিনি মই এনেকৈ কম জুইত মোটামুটি আপোনাৰ 15-20 মিনিটমান সময় ভাজিম গেছটো কম কৰি লৈছোঁ লৈ চাওক এতিয়া মই ইয়াতে নিমখ হালধি দি দিছোঁ নিমখ হালধি দিয়াৰ পিছত কালাৰটো চেঞ্জ হৈছে আপোনাৰ বিশেষ বেলেগ একো বস্তু দিব নালাগে আৰু এইখিনি মাত্ৰ এনেকৈ হেতাখনেৰে মাজে মাজে লৰাই থাকিলে হ'ল গেছটো কম কৰি পেলাই মই এনেকৈ লৰাই আছোঁ পানীখিনি অকণমান শুকাই আহিছে ই এবিধ বহুত ঔষধি গুণযুক্ত বিশেষকৈ আপোনাৰ মই যোৱাকালি ভিডিঅ'টোতে কৈছিলোঁ চৰ্দি কাহ হ'লে খালে বহুত ঔষধি গুণ হয় ইয়াৰ বহুত ঔষধি গুণ সম্পন্ন এবিধ ৰেচিপি হয় আপোনালোকে যদি খাই পোৱা নাই এবাৰ খাই চাব আশা কৰোঁ মোৰ এই ৰেচিপিটো চাই সকলোৱে উপকৃত হ'ব আপোনালোকে যদি খাই পোৱা নাই এবাৰ নিশ্চয় ট্ৰাই কৰি চাব এইখিনি হৈ গ'ল আৰু মোৰ ইয়াৰ শুকাই আহিছে দেখিছে এতিয়া মই গেছটো অফ কৰি দিম হৈ গ'ল মোৰ গেছটো অফ কৰি দিলোঁ এয়া মোৰ ৰেডি মানকচু থাৰি কেনেকুৱা পালে জনাব দেই যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আগলৈ মই এনেকৈ ভিডিঅ' দি থাকিম আপোনালোকে চাই থাকিব আজিলৈ বাই বাই